সহায় আগবঢ়াইছে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট, আমুল দ্য টেস্ট অফ ইন্ডিয়া, ইন্ডিকা ইজ হেয়ার কালার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, বি প্লান সেলুন সিক্রেট হেয়ার কালার, ইউ আর শাইনিং আৰু নেরোলেক সুরক্ষা। Friday's Entertainment's presence. স্যার ফুলে তাকে আনু হয়ে যাবো দূরে আনগে যা বা পার্টি নাকি স্যার ডাঙাত তোর লগতে আরো এটা সরু আনবা দাও তিনরে হয়ে যাবো এই ভাল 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 হয়েছে কবিতা তো মার ভাল আছে কবিতা কবিতার নাম কি আছিল কি হল আবেগ হিয়রণ দিলু বিসর্জন সব পানি হয়ে গেল ও রামায়ণ পড়া শেষ হল লাস্টত হচ্ছে সীতা রামর মায়াক আছিল নাকি কিউ বোলা ৰাতিটোৰ ভিতৰতে পাৰ্টি চেঞ্জ কৰি দিলি নেকি ভোলাদা দুৰ্নীতি কৰা পক্ষত থাকিব নালাগে চৰকাৰ কোনে গঠন কৰিব কোন পেৱাৰত আহিব কাৰ পেৱাৰ কিমান বিবেচনা কৰিলেই হ'ল তন্থে সুদা চলা কাটা পিন্ধি কেংকে আছা এই ঠাণ্ডা পোনাই এই আমি ঠাণ্ডা কাপোৰ উলিওৱাই নাই কথাতে আছে নহয় আছে কাপোৰ আছে যাৰ নাই কাপোৰ নাই যাৰ এই ৰচোন ৰ ৰ ৰ তই অথনিৰ পৰা যে মোক পাগলৰ নিচিনাকৈ চাৰ্জ কৰি আছ আচলতে তোৰ হেৰাইছে কি বস্তু সেইটো বাদ দিয়কচোন ছাৰ আপুনি কওকচোন আপুনি এনে বস্তু পাইছিল নেকি যিটো বস্তু আপোনাৰ নহয় যিটো বস্তু আপোনাৰ ঘৰত থাক মানুহৰে তই পাগল হলি নেকি যিটো বস্তু হেৰাইছে পাগল হয় কথা আচ্ছা ৰচোন ৰ টকাৰ মোনা টকাৰ বেগ এনেকুৱা হেৰাইছে নেকি টকাৰ বেগ নহয় ছাৰ টকাৰ বেগ মানে মেচিনটো হেৰাইছে অ কি হৰিছে তোৰ মোৰ বস্তু হৰ বুলি তই কেনেকৈ জানিলি তই পাইছা হয় না পাগলা হৈছা নেকি সিদিনা মোক কুকুৰ খেদা দেখি হেঁচা দেখোন কোনদিনা এর বস্তুটো হরাবার দিনা হে দুজি ফুল এটা খাইছে স্কুল লাগে মোক যে কুকুর খেটা দিছিল সিদিনা পরিদ না হে মোক যে বস্তুটো পরিদ না হেরেছি তুই কেন জানলি সিদিনাই হরাব লাগব ও দুও ফুল এটা খাই বেহু জবি বস্তু নহরাকে দেখবো ও বেহু চোয়া বলে তুই কেন জানলি জানু আপনার দুয়োরে ভিতর খান মাল হতে হতে ফফলা হয়ে গেছি ও এটা ফুল যে আপনার দুয়ো হজম করবা নরে মই ভালকে জানু তুই বস্তুটো পাইছা হইনা পাগলা হৈছা নাকি অই কেৰ পাই তোৰ হেৰোৱা বস্তুটো যে মূল্যৱান বস্তু আমি বুজি পাইছোঁ কিন্তু তই কচোন তোৰ কি বস্তু হেৰাইছে আমি তোক হেল্প কৰিম নহয় আমি তিনিওটাই বিচাৰি দিম দে কলি হে বান্দাৰে নকাকীয়া কি হৰেছি দৰকাৰ হ'লে পুলিচক কেছ দিম পুলিচেও বিচাৰিব লাগিব আচ্ছা কচোন কেৰেপা তোৰ আচলতে হেৰাইছে কি চব বুজি পালোঁ ছাৰ মোৰ হৰ বস্তুটো ই ঘূৰাই পাইছি ঐ ভালে ভালে ঘূৰাই দিবি প্ৰমাণ হ'লি চেলে দিম কিন্তু দম নিদবি দে বিধানসত মাথা চকৰি ঘূৰি যাব গুলি দিম বাছা এই তোর মুখর ডায়লগটো দেখুন তার মুখলে শিফট হয়ে গেল বল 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 আই থাক পেহি ও পেহি কি এ মাই মই স্কুললে যাওঁ তুমি এটা কাম কৰিবা বাহিৰত কাপোৰকেইটা মেলি থৈছো সামৰি থবা মোৰ স্কুলৰ পৰা অহা দেৰি হ'ব পাৰে অ' হা কিয় স্কুলৰ পৰা বাহিৰে বাহিৰে এফালে যাম প্ৰেমলতা কি মানুহে তুমি ৰাস্তাত ইমান চিঞৰিছো তুমি ঘূৰিয়ে নাচালা মই গমেই নাপালো তাকে কিবা এটা কৰা প্ৰেমলতা মানুহজনী কান্দি কাটি অৱস্থা নাই জয়কান্ত মোমায়েকৰ ঘৰলৈ গুচি গ'ল তুমি আৰু হেডছাৰ লগ লাগি চাকৰিটোৰ কিবা এটা কৰা যি পাওঁ অকলে কৰিম কাও লগ নালাগে মোক ব'লক চা গৈ থাকো আহোঁ পেহী যা মালতীৰো একবাৰ খবৰ ল'বা যাব লাগিছিল সময়ত চুতীয়া মাষ্টাৰ বাটে দি যায় আজি বা কিয় আহা নাই হাও আহি আছে কিয় ৰীতা তোহাকে ৰখি আছো তোমালোকে কথা পাতা মই আগবাঢ়ো অ হেল্ল' মই আপোনাকে ৰখি আছো মোক কিয় তেনেহ'লে ময়ে আগবাঢ়ো আপোনালোক দুই কথা পাতক তুমি কিয় যাব লাগে তুমিও থাকা তিনিও কথা পাতো আমাৰ স্কুল এৰি তোমাৰ লগত কথা পাতি থাকিলে হ'ব কথা স্কুল ছুটীৰ পাছত পাতিম এতিয়া অৱতাৰণা কৰি থলো এইটো পঢ়িব কি চিঠি নে কিয় অ হেল্ল' এই এছ এম এছৰ যুগত চিঠি কিয় দিমা কবিতা নাম দিছো হেৰুৱা সুবাস বিচাৰি এই আগৰটোৰ নিচিনা একেই হ'ল নেকি কিয় নহ'ব আগতটো আছিল হেৰুৱা ফুলৰ সুবাস বিচাৰি এতিয়াওতো একে হ'ল নহ'ল ফুল শব্দটো উঠাই দিছে
হেৰুৱা সুবাস বিচাৰি ঠিক দৈছে সুবাস যিকোনো সুবাস হ'ব পাৰে ফুলৰ সুবাস পাৰফিউমৰ সুবাস ৰন্ধা মাছ মাংসৰ সুবাস পকা কঁঠালৰ সুবাস মুঠতে সুবাস মিলন একদম ঠিক দৈছ মোৰ উদ্দেশ্য ৰাখি এইটোৱে সেইটো ঠিকে আছে বাৰু কিন্তু ফুল শব্দটো ৰাখি থ'ব লাগিছিল বহুত মিনিং আছে ফুল শব্দটো ফুল আৰু কি মিনিং আছে বহুত মিনিং আছে ফুলটো ফুলেই মানে ফ্লাৱাৰ তাতে আকৌ তোমাৰ ফুল বুলি ক'লে ৱাইনো বুজে সেইটোও এটা ফুল আৰু ফুল হাউচফুল কোটা ফুল এ বহুত ফুল আৰু এটা ফুল আছে এইটো আৰু কি ফুল মূৰ্খ ফুল ফুল এগলা গুণাহৰ কাম কৰিব নালগে দিয়ক পাগলা হৈছ নাকি পাগলাইতো হৈছো এই আন গুণাগিলা কৈ থকা কাৰণে আল্লাহ আমাক একো ভাল দিন নেদে প্ৰেমলতা বাইদেউৰ হাত দীঘালে হওক বা খাটাই হওক আমাৰ কি আহি যায় চাকৰিটোৰ মাথা মাৰি থকা কাৰণে যৰে যি পাই তাকে কৰি আছে ন কোনে পাগলি হাত দীঘাল মানে মই পাৱাৰৰ কথা কৈছো তোৰ চাকৰি হওক বা নহওক মালতীক যে চাকৰিৰ পৰা দূৰত ৰাখছে তাকে ভাবি ভাল লাগছে হেডমাষ্টৰেও সৰু হৈ গৈছে তাকে কয় হাত দিগলা হাই আল্লাহ তাকে বুঝিয়ে কবা লাগে বুঝাই নাছিল দিয়ক ঐ বড়াই মই তোৰ কাৰণে ৰৈ আছো বুঝিছানে ক এই কেপাৰ ৰঙে মোক বেয়াকৈ সন্দেহ কৰিছ আধা ঘণ্টামান কামুৰিলে কেপাৰ বস্তুটো তই পোৱাবলৈ সন্দেহ কৰিছে নেকি অঁ মোক চাৰ্জ কৰি আছে তয়ো চাৰ্জ কৰি দিবি তয়ো হেৰুৱা বস্তুটোৰ নাম কি সুধিবি তয়ো ভোলা কেপাক বৰ বেছি ভয় কৰ ভয় নকৰিবি ভোলা ডাঙৰীয়া হাতত যিটো মাৰ খালো মই জীৱনত নাপাহৰো তোক সি এবাৰ মাৰিছিল ন কিয় পাহৰিলি তোৰ আৰু হৰমায়াৰ ৰিং চিৰিমণিৰ দিনা যে ছোৱালীজনীৰ সৈতে মাকজনী আহিছিল সেই কেছটো মই আগৰ পৰা জানো বুলি মোক কমখন মাৰধৰ কৰিলে হ'ব দে সেইবোৰ এতিয়া পাহৰি যা সেইবোৰ কথা এতিয়া যিমানে মনত পেলাবি ভয়টো বাঢ়িবহে তেনেহ'লে সাহস দেখুৱাবলৈ কৈ থাকক কিয় হা এতিয়া কিবা এটা হেৰাইছে বিচাৰি মোক কমখন আমনি কৰিছেনে নাপালে হেনো মোক চেলে দিব হয় দে বৰ বেয়া ডেঞ্জাৰ বস্তু পিছে তাৰ হেৰুৱা বস্তুটোনো কি সোণৰ লাৰু চাৰু হেৰাইছে নেকি মই কেনেকৈ জানিম সোণৰ লাৰুৱে হেৰাইছে নে গোবৰৰ লাৰুৱে হেৰাইছে তোক সি চাৰ্জ কৰি কিয় আছে জানো তাৰ বস্তুটো বিচৰাত যাতে তাৰ সহায় হয় চা তোক মই শিকাই দিওঁ তই তাক সুধিবি আপোনাৰ কি বস্তু হেৰাইছে কওকচোন মই আপোনাক সহায় কৰি দিম দেখিবি সি কাটি খাই দিছে তাই হাফিজাতৰ কাৰণে লাগি আছে কোনোবা ডাঙৰ অফিচাৰক কৈ চাকৰিটো অলমে নথৈছি হা কিয়া কিয়া হ'ব আৰ হাফিজ খেলি কিবা ভেটি চেটি দিছি হাত পাওঁ মোক অপচন্দ কৰা নাই বয়স নিমলে কাৰণে ৰিজেক্ট কৰিছে মানে ৰীতা তুমি অপচন্দ কৰা বুলি নকলে কৃতাৰ্থ হ'ম ভাৱমূৰ্তি বুলি কথা এটা আছে অ চৰি আচলতে মই হ'ব দক মোক কৈছিয়ে বাকীটো নাই ভালে আছ না আমাৰ নোৱাৰ কত ভাল বেয়া আপোনাৰ আহাৰ কেনে আমাৰে তোনাৰে একে দা খাটি ঘৰ মানুহ গেলাৰ দেহা গেলা ভালে থাকিলি হল ভগৱানৰ কৃপাত দেহাটো ভালে আছে দা বহকচোন বহক এনে আহিছে দিয়ক মোৰ লগতো ভাল বেয়াৰ কথাই পাতিছে চিনিয়ে পানী আহিলি এখেত আহো এনে ওৱা এটাও নলৈ এনে ওৱা কিয় ল'ম হা বাচি দেখিবৰ কাৰণে ওৱা ল'ম
ও তুনো বাসি দেখবার কারণে ওয়াল এথান কক কি কবা লাগে নাটক করবা নালগে দিয়ক এথান কিয় আইছে খুলি ভাঙি কক চাবা চাবা লাগে একো নাই দিয়ক শুনবা লাগবো শুনিম দিয়ক কক স্কুলের রান্ধনি চাকরিটু তুনো লাগি আছো আমিও লাগি আছো কোনবা এটার হব কোনবা এটার নহয় হয় না হই দিয়ক কই থাকক তুহার হলি আমার দুঃখ লাগবো আমার হলি তুহার দুঃখ লাগবো এটা কাম করু দে চাকরিটু মালতী আর খিলিক ফাগেরা গুদ্দার ব্যবস্থা করে দাও খিলি আর মালতী দোলক লাগি করক দেশন চিন্তা করা কেনা হব জানাবা মোক পাছত আহ দে বৰলা মই ভাবি ভাবি পাৰ পালোঁ বুঝিছ তই যিহেতু ৰীতাক অপচন্দ কৰিলি পাত্ৰীৰ প্ৰয়োজন বুলি পেপাৰতে এড এটা মাৰি দিওঁ নেকি অ' হেল্ল' দাদা মোৰ ৰীতা তুমি মই বহাচোন বহা মোক অপচন্দ কৰা নাই বয়স নিমলে কাৰণে ৰিজেক্ট কৰিছে মানে ৰীতা তুমি অপচন্দ কৰা বুলি নকলে কৃতাৰ্থ হ'ম ভাৱমূৰ্তি বুলি কথা এটা আছে অ সৰি আসলতে মই হ'ব দক ও কেছিয়ে মিষ্টাৰ মিৰাম চুতিয়া অলপ ওলাই গৈছে অ আজি ৰাস্তা বদলিছি মই বাটত ৰখি আছিলোঁ ইতা এতে ৰখিম এতেতো লাগাল পাম না পাবা পাবা কিয় নাপাবা হ'ব দক সদ্যহতে আপোনাৰ লগতে মনৰ ভাৱ বিনিময় কৰোঁ হওক মই তেনেহ'লে এটা কাম কৰোঁ নেকি কি কাম হাত মুখ কেইটা ধুই লওঁ ফ্ৰেছ হওঁ তাৰপিছত চাহ খাওঁ কথা পাতোঁ হাৰ ৰখি আছে কি হাতে ঠিক আছে তুমি বহা মই হাত মুখ কেইটা ধুই আহোঁ চাউল আঞ্জা পাচলি চব আছে কালি আমি ন খাইছো না আজিতো নাখোৱাবা আহি গেলো বৰুবা বৌ বোলে মই মাক ঠিক গেছি হা কান্দি থাকে নাওনা বৰতে হাও কিয় কান্দি থাকে হেডমাষ্টৰ আৰু প্ৰেমলতাই বুকতে কামাৰটো নামাইছি কি হা স্কুলত চাকৰিটো দিম বুলি লাষ্টত হেডমাষ্টৰে নিদিলা প্ৰেমলতাই আৰু কি কামাত দিলা তাই হাফিজাতৰ কাৰণে লাগি আছে কোনবা ডাঙৰ অফিচাৰক কৈ চাকৰিটো অলমে নথৈছি হা কিয়া কিয় হ'ব আৰু হাফিজ খেলি কিবা ভেটি চেটি দিছি হান পাওঁ কেংকে কবি কাৰ কি মন হৈ দা প্ৰেমলতাই বয়ে দাদেক কি কথাত বয়া পালাক তাকে ভাবি নাপাওঁ এমাই দাদা বোক ভালপ বয়াপক লৈ কথা নাই হা বয়াপ আৰু ভালপোৱাটো হেডছাৰৰ লগত কথা হেডছাৰৰ লগত লাগি আছে দাদা বৌ তাতে বয়া পাছি জ্বলা ভিতৰক জ্বলা মোকতো ভোলা কুকুৰকে সন্দেহ হৈছে ভোলা দায়ে পাইছে হবলা কি পাইছে ফালতু কথাবোৰ কৈ নাথাকিব ভোলা দা মই একদম সহ্য কৰিব নোৱাৰো নকৰিব সেইকেইটা দিনৰ কথা ভাবিলে মোৰ নিজৰে ভীষণ খং উঠে নিজৰ মাংস নিজে কামুৰি খাবলৈ মন যায় ধেই কি যে পাগলামীখন কৈছিলো দে দে হ'ব দেই মই তামচাতে কৈছো তোৰ যি ইমান খং উঠিব মই ভবাই নাছিলো কোক জানো এই পুৱাই কালি বহুত কিবা কিবি ৰেচনৰ বস্তু নিবলৈ পাহৰিলো এতিয়াহে লগা হ'ল তাকে নিবলৈ আহিছো কি লাগে এই বৰেৰ পুৱাই
দাইল নাই, মিঠাতেল নাই, আনকি টুথপুষ্টো শেষ হল। মহেন্দ্র দি তুই যাগে যা। নেলাগে কোখন দোকান আহিলো যেতিয়া লয়ে যাম। যা তি যা। এ র কথাত কথা লই মালতি কি হবো? এ কি মালতি কি হবো? মালতি চাকরি হবো না খিলি রব? নেজানো নেজানো চাকৈ কপাল কথা ভুলা দা। আহো দিয়ক মু দেই হবো। ঐ যাওক যা যারে ঐ ও মালতি রলি মালতি রে হল খিলি রলি খিলি আর মালতির ভাগেই না হল। এ বুঝা যা। ফোন শুনুন লই না যায় কলে যায় কি করে জানো? ও হ্যালো রক্ষি আছো মই, আপনি কিয়া বউ রইছি? এ হব দক মই আছো। ও আপনি পড়ছি না? কি বা পড়া কথা কলে? মিস্টার মিহিরাম সুতিয়াক পড়বা দিয়া গল্প কবিতা হেগলা পড়ছি না? না না পড়া নাই। কিয়া পড়া নাই? নপরে হেগলা পড়ু বড়াই পড়িবলে দিয়া নাই মারু মানে। ও হ্যালো রই গেল কিয়া কক? ও তুমি হাও মুখখান দেখুন কেবা টেঙে দিলাখে আর ওই বইয়া পাইছি নাকি? বড়া তো আজ স্কুল না যাও? মই মানে যাব লাগিব আমার প্রাইভেট স্কুল যে। ওই তুই ভাত কেটা রানিবি? মই বৈশ্য দোকানতে রুটি দুখন খাই স্কুললে যাম। ভাত রান্না নাই? রিটা আহিল যে তোর রানিবি আর বহা দে। মোর গল্প কবিতা গেলা একটুকিয়া পড়বা দেয়া নাই? মই মানে দিবে লাগছিল। দিব খুঁজছিল কেন লাগতে? সি আকৌ গল্প কবিতা পঢ়ি ভাল নাপায় বুঝিছানে? পড়াত একদম নিচা নাই। আছে পড়ে প্ৰবন্ধ পঢ়িয়ে ভাল পায় সি। হে বঢ়িয়া, ময়ো প্ৰবন্ধৰে মানুহ আছিলোঁ, হঠাৎ গল্প কবিতাত নিচা বহি ময়ো দুটা লিখিলোঁ। হঠাৎ আকৌ গল্প কবিতালৈ কনভাৰ্ট হ'লা কিয়? সময়ে সময়ে মনৰ সৌ মাজত উদ্ভাৱ নোহোৱা আবেগ অনুভৱৰ জোৱাৰৰ তাগিদাত দুটা লিখিলোঁ। অ বুজিলোঁ বুজিলোঁ। আজি দিনটো আপোনাৰ লগত সাহিত্য চৰ্চা কৰিম দক। অ হেল্ল' বয়া পাইছি নাকি? নাই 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 বেয়া পোৱা নাই। তুমি অকণমান বহাচোন দেই এক মিনিট। বেলেগ মূল্যবান বস্তু এটাই হেরাইছে। কিনো হেয়াইছে কব নোৱাই হবলা? নোর যে কবা কবার কথা কবাত কই মোরবা হে লাগবো? মত তো ভুলা কুকুরকে সন্দেহ হইছে। ভুলা রায় পাইছে হবলা? কি পাইছে? সুরগসে হি ফিজে সুরগসে ফাইনে হাতালুতে ধা পইছে জানো? হাতালুতে ধরাত পুলি ছেলে দিলু। কি দিলে হেতে? ছেলে দিলু। ছেলে দি আইব আপুনি? আপুনি যে গুললে দিলে হেতেন হেতু ফিনাইল। ঠাট্টা কইছ নাকি? কিয় ঠাট্টা কইম? কথায় কথায় গুললে দিম বুলি নকয় নেকি আপুনি? ইমান ভেলুবুল বস্তু এটা নিয়া পিছত ছেলে এইব আপুনি? খং ভমকত যে আপুনি গুললে দিলে হেতেন সেইটো ফিনাইল তাকেহে কলো। আহো দিয়ক স্কুললে দেই হব। ঐ প্ৰেমলতা কওক মিছা ৰখি দে সঁচাই কৈছো কিবা জানা নেকি? কি কিবা জানা নেকি? গাঁওখনত কোনোবা কিবা বস্তু বা জানা নেকি? হেৰুৱা বস্তুটো নাম নোকোৱালৈকে একো ক'ব নোৱাৰিম দেই চুৰি। তই এশ বিঘা মাটিৰ মালিক, তোৰ যিয়েই নেহেৰাওক তই কিনি ল'ব পাৰিবি চিয়'ৰ। ভোলাক ক'ব ছাৰ ঘূৰাই দিবা ক'ব আপুনি? সি নামানে। এটা কাম কৰ, থানাত গৈ কেছটো দি দে, অন্য ৰাস্তা নাই বুজিছ নে কি ক? হয় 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 সকলোৰে কাৰণে অপায়, আজি আমাৰ আলোচনাত সকলোৱে ভাগ ল'ব পাৰে। অ হেল্ল' সকলে নরে ইয়াঙতো জরুরি, জেঠি ভাগ লই ফেলে প্রেমর বিষয়ত কি কথা পাতব? হে বড়লাকায় আগবহালে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজ হেয়ার কালার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস বি ব্লান্ড সেলুন সিক্রেট হেয়ার কালার ইউ আর শাইনিং আর নেরোলেক সুরক্ষা।